নমস্কাৰ JRG ব্লগ লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CRP-EP সকলে কেনে ধৰণৰ কাম কৰিব লাগিব। যেহেতু ইতিমধ্যে অসমৰ বিভিন্ন ব্লকত CRP-EP পোষ্ট ওলাইছে আৰু আবেদন পত্ৰ গ্ৰহণ কৰা হৈছে। কিছুমান ব্লকত ইণ্টাৰভিউ হৈ গৈছে আৰু বহুতে ইণ্টাৰভিউত কেনে ধৰণৰ প্ৰশ্ন আহিব সেই সম্পৰ্কে ইতিমধ্যে কমেণ্ট কৰিছিল। ইণ্টাৰভিউত সাধাৰণতে কি হয়, যেহেতু CRP-EP পদবিলাক বাবে আবেদন কৰিব পাৰিব বিশেষকৈ যিসকল SHG গোটৰ সদস্য। গতিকে SHGৰ বেছিক কনচেপ্ট আপোনালোকে ভালকৈ চাব। তাৰ লগতে কিছুমান এব্ৰিভিয়েশ্যন আছে যিবিলাক মই ইতিমধ্যে আলোচনা কৰিছোঁ। ডেছক্ৰিপশ্যন বক্সত লিংকো দিম, সেইবোৰো আপোনালোকে চাব। আৰু তাৰ লগতে CRP-EPয়ে কি কৰিব লাগে সেই সম্পৰ্কেও আপোনালোকে ভালকৈ জানি লওক, যিহেতু ইণ্টাৰভিউত আপোনাক সেই সম্পৰ্কেও সুধিব পাৰে। এতিয়া প্ৰথমতে আমি চাই লওঁ CRP-EP সকলে কেনে ধৰণৰ এণ্টাৰপ্ৰাইজক বিশেষকৈ গুৰুত্ব দিব লাগিব। যিহেতু SWAP আঁচনিখনৰ অধীনত যিবিলাক এণ্টাৰপ্ৰাইজ সামৰি লোৱা হৈছে সেইবিলাকৰ ক্ষেত্ৰতহে CRP-EP সকলে গুৰুত্ব দিব লাগিব। অৰ্থাৎ CRP-EP সকলে গ্ৰাম্য অঞ্চলৰ যিসকল দুখীয়া মহিলা আছে তেওঁলোকক বিশেষকৈ উদ্যোগিক উদ্যমিতা বিকাশ কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিব। এতিয়া সৰু সৰু যিকোনো ধৰণৰ ইণ্ডাষ্ট্ৰি গঢ়ি তোলাৰ ক্ষেত্ৰত বিশেষকৈ CRP-EP সকলে কাম কৰিব। এতিয়া প্ৰথম কথা আহিল, যিবিলাক মেনুফেকচাৰিং এণ্টাৰপ্ৰাইজ আছে সেই মেনুফেকচাৰিং এণ্টাৰপ্ৰাইজবিলাক চাওক, যিখিনি SWAP আঁচনিয়ে সামৰি লৈছে। মেনুফেকচাৰিং ফুডৰ ক্ষেত্ৰত আহিব বেকাৰী, কোনোবাই যদি প্ৰস্তুত কৰিব খোজে তেনেকৈ আহিলে জাগেৰী মেনুফেকচাৰ, চিকি মেনুফেকচাৰ, ডায়েৰী মিল্ক মানে গাখীৰ বা হালোৱা বনোৱা, হাৰ্বেল জুইচ মেকিং, আইচক্ৰীম মেনুফেকচাৰিং, নমকিন মেনুফেকচাৰিং, ঠিক তেনেকুৱা ধৰণৰ পাপাড মেনুফেকচাৰিং মানে পাপৰ যদি মেকিং কৰা হয়, তাৰপিছত ৰাইচ হোলাৰ, এইবিলাক কি হয় ফুডৰ ক্ষেত্ৰত সেইখিনি যিবিলাক এণ্টাৰপ্ৰাইজ থাকিব সেইখিনি আপোনালোকে কৰাব পাৰিব। তাৰ লগতে আহিলে নন ফুড মেনুফেকচাৰিং কি হ'ব পাৰে চাওক, আগৰবাতি মেকিং। এনেকৈ নেক্সট আহিলে এপিৰিয়েল মেনুফেকচাৰিং মানে গাৰ্মেণ্ট মেনুফেকচাৰিং বা সাজ পোছাক ড্ৰেছ প্ৰস্তুত কৰা, ব্ৰিক্স ইটাৰ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি কৰিব পাৰে। কইৰ মেকিং মানে ৰছীৰ যিবিলাক আমি নাৰিকল ৰছী হওক বা কলগছৰ ৰছী এইবিলাকৰ পৰা সৰু সৰু ইণ্ডাষ্ট্ৰি গঢ়া কাম কৰিব পাৰে। মেটেল ট্ৰাংকছ, তেনেকৈ চক মেনুফেকচাৰিং, ক্লিনিং আইটেম, কছমেটিক ইত্যাদি এনেকুৱা ধৰণৰ মেনুফেকচাৰিঙৰ ইণ্ডাষ্ট্ৰি কি হয় এই SWAP যিখন আঁচনি তাৰ আণ্ডাৰত কৰিব পৰা হ'ব। ঠিক তাৰপাছত আহিলে নেক্সট মেনুফেকচাৰিং হেণ্ডিক্ৰাফ্টৰ ক্ষেত্ৰত চাওক আপোনালোকে আৰ্টিফিচিয়েল ফ্লাৱাৰ মেকিং, ব্লক প্ৰিণ্টিং, বেঞ্জেল মেকিং, কেণ্ডেল মেকিং, কাৰ্পেণ্টাৰ, ডোৰ নেট মেকিং, হেণ্ডিক্ৰাফ্টছ বেম্বো, হেণ্ডিক্ৰাফ্টছ বেল মেটেল, এইটো হেণ্ডিক্ৰাফ্ট আদাৰ গ্ৰাছেছ, হেণ্ডিক্ৰাফ্টছ পেইণ্টিং, হেণ্ডিক্ৰাফ্টছ পটাৰী, হেণ্ডিক্ৰাফ্ট উড, এইখিনি আছে। এনেকুৱা ধৰণৰ মানে সৰু সৰু এণ্টাৰপ্ৰাইজ গঢ়ি তুলিব পাৰিব। পেপাৰ মেকিং, তেনেকৈ মেকিং ডেকৰেটিভ আইটেমছ, এম্ব্ৰইডাৰী, সেইবিলাক ৱেভিং সেইখিনি। নেক্সট আহিলে মেনুফেকচাৰিং NTFPৰ আণ্ডাৰত আপোনালোকে চাওক ব্ৰুমছ, মেটষ্টিক মেকিং, ভেলু এডিশ্যন যেনে মেংগো, তাৰপিছতে তামৰিণ্ড, জেক ফ্ৰুইটছ, গাম, চহনি এইখিনি কৰিব পাৰে, আমলা। নেক্সট আহিলে ট্ৰেডিং এণ্টাৰপ্ৰাইজেছ কিছুমান আহিব, মানে ব্যৱসায় বাণিজ্য কৰাৰ ক্ষেত্ৰত মানে ট্ৰেডিঙৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰি কৰিব পাৰে। যেনে ধৰি লওক ৰিটেইল ষ্ট'ৰৰ ক্ষেত্ৰত কোল্ড ড্ৰিংক শ্বপ, জুইচ শ্বপ, ভেজিটেবল শ্বপ, টয় শ্বপ, ফ্ৰুইট শ্বপ এইবিলাক কৰিব পাৰিব। ৰিটেইল ষ্ট'ৰৰ ক্ষেত্ৰত নেক্সট আহিলে টিফিন চেণ্টাৰ, কাৰ্ডবৰ্ড বক্সেছ শ্বপ, প্লাষ্টিক পেকিং মেটেৰিয়েল শ্বপ, উড শ্বপ, ইলেক্ট্ৰনিক শ্বপ, কোল শ্বপ, গেছ শ্বপ, ষ্টুডিঅ' শ্বপ, লাঞ্চ ডিনাৰ হোটেল এইখিনি কাম কৰিব পাৰে মানে ট্ৰেডিঙৰ ক্ষেত্ৰত। নেক্সট চাওক ছাৰ্ভিচ এণ্টাৰপ্ৰাইজৰ ক্ষেত্ৰত কেনেকুৱা হ'ব পাৰে। বিউটি পাৰ্লাৰ যেনে আটা চাকি, বাৰ্বাৰ শ্বপ, বেংকিং কৰেছপণ্ডেণ্ট, বেটাৰী চাৰ্জিং ৰিপেয়াৰ শ্বপো হ'ব পাৰে। কেটাৰিং বিজনেছ, চিকেন এণ্ড মিট শ্বপ, চাইকেল ৰিপেয়াৰিং শ্বপ, ইলেক্ট্ৰিচিয়ান, ইণ্টাৰনেট কাফে এনেকুৱা ধৰণৰ যিবিলাক আছে সেইবিলাকো কি কৰিব পাৰিব এই আঁচনিখনৰ আণ্ডাৰত কৰিব পাৰিব। ছাৰ্ভিচ এণ্টাৰপ্ৰাইজৰ ক্ষেত্ৰত আৰু আপোনালোকে চাব পাৰে
ফেন এতিয়া উইণ্ডিং এণ্ড কুক মেনুফেকচাৰিং, নেম ৰাইটিং, পেইণ্টাৰ শ্বপ, এইখিনি জেৰক্স শ্বপ আপোনালোকে চাওক, কম্পিউটাৰ ট্ৰেইনিং চেণ্টাৰ্ছ, এইটো টেইলাৰিং শ্বপ, টায়াৰ ৰিপেয়াৰ, এইখিনি হ'ল ছাৰ্ভিচ এণ্টাৰপ্ৰাইজ। নেক্সট আহিলে শ্ৰম গভ স্কীম আছে, যিবিলাক স্কীম কি হয় এই স্ৱেপ আঁচনিখনে ছাপোৰ্ট কৰিব, সেই আঁচনিখনৰ আণ্ডাৰত কিছুমান গভ স্কীমতো কাম কৰিব পৰা হ'ব। সেইখিনি হ'ল ছলিড ৱেষ্ট কালেকশ্যন, ৰিচাইক্লিং, কম্প'জিং, নেক্সট আহিলে ভাৰ্মি কম্পোষ্ট মেকিং এণ্ড চেলছ, ছাপ্লাই অফ মেটেৰিয়েল মেকিং, ফিক্সিং অফ টয়লেটছ, ব্ৰিক্স এণ্ড আদাৰ বিল্ডিং মেটেৰিয়েলছ মেনুফেকচাৰিং, চেল, ৰেণ্ট অফ চ'লাৰ লেম্পছ, এই এনেকুৱা ধৰণৰ স্মকলেছ চোলাৰ চেলছ, এই কামখিনিও কি কৰিব পৰা হ'ব, এই স্বপ আঁচনিৰ আণ্ডাৰত CRP-EP সকলে আত্মসহায়ক গোটৰ মহিলাসকলক কৰাব পাৰিব। যে বিভিন্ন ধৰণৰ কি হৈছে কাম আছে, যিবিলাক সদায় নিড বেছড হ'ব লাগিব, যে সেই অঞ্চলটোত কি প্ৰয়োজনীয় আছে। এতিয়া আমি দেখিছোঁ কিছুমান অঞ্চল এনেকুৱা হয় ধূপকাঠি ব্যৱসায় কৰিব পাৰে, ধূপকাঠি প্ৰস্তুত কৰাৰ ইণ্ডাষ্ট্ৰি কৰিব পাৰে, বা মমবাতি প্ৰস্তুত কৰা, আমি এইখিনি কৈ গৈছোঁ কিছুমান তেনেকুৱা, মানে ক'ত কি বস্তুটো উৎপাদন কৰিলে বিশেষকৈ বজাৰ দখল কৰিব পৰা হ'ব, সেই ক্ষেত্ৰত ফিল্ড ষ্টাডি বিশেষকৈ কৰিব CRP-EP গৰাকীয়ে, আৰু তাৰপিছত তেনেকৈ কি হয় মহিলাসকলক প্ৰশিক্ষণ দি কামখিনি কৰাত আগবঢ়াই নিব।